সাবমাৰ্চিবল মটৰ ফিটিং কৰা চিষ্টেমটো আমাৰ হ'ল প্ৰথম আমি মটৰটো উলিয়াই কেবল জইনিং কৰোঁ ৱাটাৰপ্ৰুফিং তাৰপিছত পানী মটৰৰ ভিতৰত পানী ঢালিব লাগে পানী ঢালা চিষ্টেমবিলাক কিছুমান অইল কুলাৰ থাকে তাতে পানী ঢালিব নালাগে তাৰপিছত আমি পাম্প ছেটৰ লগত জইনিং কৰোঁ কপলিং কৰি নট বলটো ফিটিং কৰি পাম্পটো ঘূৰাই চাব লাগে ফ্ৰী আছে না নাই তাৰপিছত আমি ক্লেম্পিং কৰোঁ তাৰপিছত হেডাপ্টাৰ লগাওঁ হেডাপ্টাৰটো লগোৱাৰ পিছত আমাৰ ৱায়াৰ ৰব যিটো সেফটি মটৰটো সেফটিৰ কাৰণে ৱায়াৰ ৰব থাকে সেই ৱায়াৰ ৰবটো কিছুমান ফুটাত বান্ধি দিয়া যায় মটৰৰ ফুটা সিস্টেম থাকে নাথাকিলে আমি হেডাপ্টাৰত দি ধুনীয়াকৈ বান্ধি তাৰপিছত আগতে ক্লেমিং কৰিছিলোঁ ইউক্লেম দিছিলোঁ আজিকালি আমি ইউক্লেম নিদিওঁ প্লাষ্টিকৰ চুটলি আছে প্লাষ্টিকৰ চুটলিৰে আমি বান্ধি দিওঁ ধুনীয়াকৈ কাৰণ প্লাষ্টিক চুটলিটো পচি নাযায় পানীত থাকিলে সেইটো ধুনীয়াকৈ 4 বছৰ 5 বছৰ যিমানে নাথাকে থাকি যায় তাৰপিছত আমি ৱায়াৰ ৰবটো ক'ৰবাত ছাপৰ্ট লৈ ক'ৰবাত পোষ্ট থাকিলে নাইবা কিবা আমাৰ যোগান কৰি বাঁহৰ তেনেকৈ ৱায়াৰ ৰবটো ছাপৰ্ট দি আমি যেনেকুৱা ইয়াত আমি গেটৰ পোষ্টত দি কেনে নুমাইছোঁ ঠিক তেনেকৈ যদি ক'ৰবাত ছাপৰ্ট দিয়া জেগা নাথাকে তো আমি যোগান কৰি লওঁ তাতে ধুনীয়াকৈ ৱায়াৰ ৰবটো ফচাই নুমাই থাকোঁ নুমাই থাকোঁতে আকৌ কেবুলটো আমি প্ৰত্যেক 10 ফুট মূৰে মূৰে বান্ধি যাওঁ কেবুলটো যাতে সেফটি থাকে তাৰপিছত ৱায়াৰ ৰবটোতো বান্ধো কিছুমান জায়গাত বান্ধো কিছুমান জায়গাত নাবান্ধো তাৰমানে বেছি ডিপ হ'লে অলপ বান্ধি দিওঁ ৱায়াৰ ৰবটো দি নমোৱা হোৱাৰ পিছত আমি তাৰপিছত কি কৰোঁ ওপৰত এটা ক্লেম লগাওঁ যেনেকুৱা 6 ইঞ্চি পাইপ থাকিলে 6 ইঞ্চি লগাওঁ 1.5 ইঞ্চি থাকিলে 1.5 ইঞ্চি ক্লেম লগাওঁ লগোৱা হোৱাৰ পিছত নমোৱা হোৱাৰ পিছত ওপৰত তাৰপিছত আপোনাৰ বৰিং কভাৰ থাকে বৰিং কভাৰটো লগাই উঠি তাৰপিছত ক্লেমটো বহাই দি ৱায়াৰ ৰবটো আমি ক্লেম্পৰ লগত ধুনীয়াকৈ মেৰিয়াই তাতে বান্ধি ছাপৰ্ট দি দিওঁ তাৰপিছত ওপৰত হেডাপ্টাৰ লগাই আকৌ কি কয় পানী লগাবৰ কাৰণে চিষ্টেমটো যিটো যেনেকুৱা পাইপ লগা সেই চিষ্টেমত লগাই আমি পানী ওলোৱা চিষ্টেমটো কৰি দিওঁ